এক কোটি টকা খৰচ অস্ত্রোপচাৰত। সৌন্দৰ্যৰ বাবে কি কি কৰিব নোৱাৰে আপুনি? নিজকে ধুনীয়া দেখিবলৈ কৰিছে ইটোৰ পিছত সিটোকৈ অস্ত্রোপচাৰ। ব্ৰিটেইনৰ এগৰাকী 35 বছৰীয়া মহিলা, নাম কিছ ট্রেসি। পেছাত এগৰাকী গাড়ী গায়িকাও এগৰাকী মহিলা। ইনষ্টাগ্ৰামতো আছে তেওঁৰ 12 লাখতকৈ অধিক ফলোৱাৰ্ছ। চুলি সৰাৰ ভয়ত তেওঁ কৰাইছে চুলিৰ সংৰোপণ। ব্ৰিটেইনৰ এগৰাকী 35 বছৰীয়া গায়িকা মাতৃ আৰু সম্প্ৰতি ছ'চিয়েল মিডিয়াত বহু চৰ্চিত হৈ পৰিছে ব্ৰিটেইনৰ এগৰাকী মহিলা। আচলতে দুটি সন্তানৰ এই মাতৃগৰাকীয়ে ধুনীয়া দেখিবলৈ 1 লাখ পাউণ্ড অৰ্থাৎ 1 কোটি টকা কছমেটিক চাৰ্জাৰীত খৰচ কৰিছে। শেহতীয়াকৈ মহিলাগৰাকীয়ে কৰাইছে চুলি সংৰোপণ। কিষ্টেছৰ যথেষ্ট পৰিমাণে চুলি সৰিছিল, যাৰ বাবে তেওঁ ভয় খাইছিল আৰু লগতে আত্মবিশ্বাসো হেৰুৱাইছিল। কেৱল এয়াই নহয়, ছেলফি লোৱাৰ পৰাও বিৰত আছিল এইগৰাকী কিষ্টেছি। 10 বছৰ ধৰি চুলিৰ সমস্যাৰ সৈতে যুঁজি আছিল ব্ৰিটেইনৰ মহিলাগৰাকী। গৰ্ভধাৰণ আৰু ব্লিচ ব্যৱহাৰ কৰাৰ ফলত চুলিৰ বহু পৰিমাণে ক্ষতি হৈছিল তেওঁ। চুলিবোৰ পাতল হৈ পৰিবলৈ ধৰাত সৌন্দৰ্য বৃদ্ধিৰ বাবে ট্রেসিয়ে নাক, বুকু, বাট ইমপ্লান্ট, লেজাৰ, চকুৰ অস্ত্রোপচাৰ, লেবিয়াপ্লাষ্টিৰ দৰে অস্ত্রোপচাৰ কৰাইছিল নিজৰ শৰীৰত। ব্ৰাজিলৰ বাট লিফ্টকে ধৰি বহুতো অস্ত্রোপচাৰ এইগৰাকী মহিলাই ইতিমধ্যে কোটি কোটি টকা খৰচ কৰি কৰাইছে। ধুনীয়া হ'বৰ কাৰণে মানুহে যে কি কি নকৰে! ইয়াৰ আগতেও নন চাৰ্জিকেল বিউটিৰ বাবে মোল ৰিমোভেল, বটক্স আৰু লিফ্ট ফিলিঙো কৰিছে ব্ৰিটেইনৰ কিষ্টেছিয়ে, যাৰ বাবে এতিয়া ছ'চিয়েল মিডিয়াতো বহু চৰ্চিত হৈ পৰিছে ব্ৰিটেইনৰ এগৰাকী 35 বছৰীয়া মহিলা। ইয়াৰ বাবে তেওঁ 42 লাখ টকাও খৰচ কৰিছে কেৱল ধুনীয়া দেখুৱাবৰ বাবে। ইয়াৰ উপৰিও ৰাইনোপ্লাষ্টি, জোলাইন লিপ ছাকচন আৰু ব্ৰেষ্ট অগমেণ্টেশ্যনৰ দৰে বহু চিকিৎসা কৰাইছে এগৰাকী মহিলাই নিজৰ শৰীৰৰ বাবে আৰু নিজকে ধুনীয়া দেখুৱাবৰ বাবে। কোটি কোটি টকা খৰচ কৰিবলৈও ভয় নকৰে ব্ৰিটেইনৰ এগৰাকী 35 বছৰীয়া কিষ্টেছিয়ে।